কালি মই কৈছোঁ যে এইখিনি বস্তু আমি কালি চাব লাগিব। তহঁতৰ সেইটো PDFটো পাইছে না দিছে? অঁ, সেইটো তহঁতে চবে ভগাই ল'বি। তাৰপিছত আমি এইটোলৈকে আহোঁ যে কি কেনেকৈ নকৰে, যে তই এই বস্তুটো বুজিব লাগিব যে এইখিনি কি কৰিব দিছে, যে সমাধান কৰিব লাগে, যে মান নিৰ্ণয় কৰিব লাগিব। তো এইখিনি মান নিৰ্ণয় কৰিব যাওঁতে তেওঁ মনত ৰাখিব লাগিব যে এইখিনি মানো নিৰ্ণয় কৰে কেনেকৈ। কেতিয়াবা এই ৰোধ বা চিনযুক্ত মানটো ওপৰত দিব লাগে, কেতিয়াবা তলত দিব লাগে, কথাখিনি এনেকুৱা। কেতিয়াবা জাষ্ট চাৰিটা অপশ্যনৰ ভিতৰত মিলাব লাগে, মিলোৱাটোৱে মেক্সিমাম কাম হয়। তলত যেতিয়া নেকি অপৰিমেয় সংখ্যা আমি কৈছোঁ যে ৰোধ অভাৰ ভিতৰত থকা অপৰিমেয় সংখ্যাটো, নহয় জানো? ৰোট ছেভেন, ৰোট টু, ৰোট থ্ৰী, ৰোট ফাইভ, এনেধৰণৰ এইবিলাক হৈছে পৰিমেয় অপৰিমেয় সংখ্যা। অপৰিমেয়টোক তই কি কৰিবি, এনেকুৱা তলত থকা ৰোড অভাৰ চিনবিলাক সদায় ওপৰত দিয়াৰ চেষ্টা কৰিবি। এতিয়া ওপৰত দিব যাওঁতে সৰু সুৰাকৈ তই এই বস্তুটো জানিব লাগিব নে নাই? এৰিছা, মই এক কেজি দগা ইফালে বহাই, এক কেজি দগা ইফালে দি ইয়াত যদি এক কেজি মাল নিদিওঁ, ই দাংখাই যাব না নাই? এনেকৈ দাংখাই যাব না নাই? গতিকে সমমানৰ বস্তু দিব লাগিব না নাই? সেইটোৱে বস্তু। মই যদি তলত এই ৰোড অভাৰ চিনডাল উঠাবৰ কাৰণে ৰোট ছেভেন তলত পূৰণ কৰিছোঁ, ওপৰতো পূৰণ কৰিব লাগিব, এই কথাটো তই জানিবি। এই তোলাচনীখনে সেই কথাটো আমাক সোঁৱৰা, মানে কি সোঁৱৰালে। হ'বগৈ এনেকৈ একেলগত ৰোট ছেভেন পূৰণ কৰিলে ৰোট ছেভেনেই হ'ব, আৰু তলত ৰোট ছেভেন ৰোট ছেভেন আমি ছেভেন বুলি পেলাই কালি কেলকুলেশ্যন কৰিছিলোঁ। এইটো হৈছে তাৰ কেলকুলেশ্যন। দুই নম্বৰ যদি কৰোঁ, ইয়াতে লিখা আছে দুই নম্বৰ ৰোট, এতিয়া তহঁতে চাব লগাকৈ আছে, এইটো দিয়া আছে, এইটো দিয়া আছে, এইবিলাক এইবিলাক কেলকুলেশ্যন ক্লিয়াৰ হোৱাৰ পিছতে ডাঙৰ কনচেপ্টলৈকে যাব পাৰিম, নহ'লে কিন্তু নোৱাৰোঁ। এতিয়া মই কৰিম কেনেকৈ? এতিয়া তই কবি যে ৰোট ছেভেন তলত আছে, ৰোট ছিক্স তলত আছে, তেতিয়া ওপৰত দিব লাগিব। অঁ দিম, দুইটাই দিব লাগিব, কিন্তু দুইটাই কেনেকৈ দিম চাই লওঁ। যিখিনি আছে তাকটো এক্সপাৰ্ট হোৱাৰ পিছত এইখিনি কেলকুলেট কৰিলে এনচাৰ ওলাই থাকিব। আমি ইমান এক্সপাৰ্ট নহওঁ কাৰণে আমি আমাৰ চকুত ধৰাই পৰা নাই বহুতৰে। তো ঠিক আছে, যিখিনি আছে সেইখিনি তইটো লিখিবি আৰু বেকেট এটা দিবি, নহ'লে চব খিচিৰি হৈ যাব। আৰু যিটো এইটোৱে যে ওপৰ তলে পূৰণ কৰিম বুলি ভাবিছ, এই চিনটো যে মাইনাছ আছে, তই প্লাছ চিন দি পেলাইহে কাম কৰিবি। অৰ্থ ৰোট ছেভেন প্লাছ ৰোট ছিক্স দিলে, তলত দিলে ওপৰতো দিব লাগিব, যে ৰোট ছেভেন প্লাছ ৰোট ছিক্স হিচাপে ওপৰতো দিব লাগিব। এতিয়া খুব সহজ কথা এইটোৱে, এনেকুৱা যদি দুটা মান থাকে অতিমাত্ৰা ভাল বুলি কৈছে, তহঁতে ভয় খাব নালাগে। এনেকুৱা দুটা হৈ গ'ল, ভয় খাইছে নাই, কিয় ভয় খাবি? যিয়ে নহওক ওপৰখিনি কেলকুলেট কৰ, একৰ লগত এই মানখিনি যদি পূৰণ কৰোঁ সেই মানখিনি নহ'ব জানো? নিশ্চিতভাৱে হ'ব, এইখিনিয়ে হ'ব। তলৰ মানখিনি ইমান দীঘলে কেলকুলেশ্যন দৰকাৰ নাই। কালি আমি পাইছোঁ যে এবাৰ যদি মাইনাছত থাকে, এবাৰ যদি প্লাছত থাকে, আমি সেই সূত্ৰটো ভাঙি দিওঁ, এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ, হয়নে? এ মাইনাছ বি এ প্লাছ বি, বা আগত আহিব পাৰে প্লাছটো, মাইনাছটো পিছত আহিব পাৰে, কিন্তু ফৰ্মুলাটো এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰে হয়। এই মৰ্মে এই বস্তুখিনি তৈয়াৰ হৈ আছে। এনেকুৱা যদি ৰোডভাৰ মান তলত যদি দুটা থাকে, এই সূত্ৰটোৱে পৰে চিৰন্তন সত্য, ইউনিভাৰ্চেল ট্ৰুথ, তই ধৰি ৰাখিবি, ধৰিব নালাগে, হয়েই। তাৰমানে এইটো ৰোট ছেভেন ৰোট ছেভেন ছেভেন মাইনাছ ৰোট ছিক্স ৰোট ছিক্স ছিক্স, এতিয়া কেলকুলেশ্যন চাই সাতৰ পৰা ছয় গ'লে কিমান? এক। মই এইটো লাইনৰ কাৰণে আকৌ যদি তলত আৰু এটা লাইন বঢ়াই দিওঁ নহয়, এইটো আমাৰ মূৰ্খামি হ'ব, পৰীক্ষাৰ হলত টাইম নুজুৰিব। সেইটো কাৰণে সাতৰ পৰা ছয় গ'লে এক বুলি পেলাই একৰ ভেলু নাই বুলি পেলাই ওপৰৰ মানটোকে লিখি দিবি যে ৰোট ছেভেন প্লাছ ৰোট ছিক্সে হ'ব তহঁতৰ এনচাৰটো। হয় কথাটো, এইটো হ'ব তাৰ এনচাৰটো। এতিয়া আমি চাওঁ যে এইটো আমাৰ হৈ গ'ল। এতিয়া আমাৰ কোনটোলৈকে আহিছোঁ, এতিয়া প্লাছত থকা মান আছে যে আমাৰ তিনি নম্বৰ দিয়া আছে ওৱান বাই ৰোট ফাইভ, আৰু প্লাছ ৰোট টু দিয়া আছে না নাই? ৰোট টু দিয়া আছে, আছেনে? চাচোন আছে। এতিয়া আমি কেলকুলেশ্যন কৰিলে এনেকৈ কৰিম, আমাৰ যিটো মান দি আছে সেই মানটো পুনৰ লিখিব লাগে, আৰু প্লাছ দিয়া আছে, আৰু কেলকুলেশ্যন কৰিলে এনচাৰ হৈ যায়। এইটো ৰকমেই কৰিম। এতিয়া মই যদি ক'ব বিচাৰিছোঁ বোলে যে ছাৰ ইমান লাইন নিলিখোঁ, এতিয়া এইটো এনচাৰ কেনেকৈ হ'ব কওক। এতিয়া মই এই মানটো ওপৰত দি দিম, যে এইটো মান নিদিম, এইটো মানটো মই ওপৰত লিখিম, এইটো মানটো ওপৰত যাব, কিন্তু চিনটো সলনি হৈ যাব। এটা কথা মনত ৰাখিবি, তলৰ মানটো ওপৰত যাব, এনেকুৱা যদি দুটা থাকে ওপৰত যাব, কিন্তু চিনটো সলনি হৈ যাব। আৰু একৰ লগত গৈ পেলাই যদি পূৰণেই হয়, ৰোট ফাইভ মাইনাছ ৰোট নহ'বগৈনে? হ'ব। এতিয়া মই আমি বুজি পাইছোঁ যে এইটো মান যদি ওপৰতো পূৰণ কৰিছে, তলতো পূৰণ কৰিব লাগিব, সেইটো নিচিনা। অৰ্থাৎ ৰোট ফাইভ দুটা হ'বই, কথাই নাই, ৰোট ফাইভ ৰোট ফাইভ ফাইভ হ'বই হ'ব, এইটো মাইনাছ হ'বই, সূত্ৰ ফৰ্মুলাতেই আছে, ৰোট টু ৰোট টু টু হ'বই হ'ব। এতিয়া চিন্তা কৰ, পাঁচৰ পৰা দৈ গ'লে কিমান? তিনি। তাৰমানে এনচাৰ কি হ'বগৈ? ৰোট ফাইভ ৰোট টু ডিভাইডে কিমান হ'ব? থ্ৰী হিচাপে, বেলেগ নাহেই। এতিয়া আমি কনচেপ্টটো ইয়াতে ক্লিয়াৰ কৰাৰ পিছত এইবিলাক অংক কৰিব পাৰোঁ। তাৰপিছতে দ্বিতীয় তাৰ
4 নম্বৰ দিয়া আছে এটো কোৱেশ্চন ইউ মুখতে আনসার লৈ যাব 4 দিয়া আছে কি দিয়া আছে 1/√72 হয়নে 1/√7 - 2 দিয়া আছে এখিনি আমি ক্যালকুলেট কৰিম ওপৰলৈ উঠাই লৈ যাম কিন্তু সিনটো প্লাছ হৈ যাব অৰ্থ √7 + 2 হয়নে আৰু এটো আমি স্কোৱাৰ পেলাই দিম √7 √7 7 এটো মাইনাস হ'ব এটো কি √2 √2 নেকি নহয় ডাইরেক্ট 2 এ হয় 2 দুগুণ 4 ডাইরেক্ট হ'ব কথাটো বুজি পালি √ অফ থাকিলে √ অফ নহয় হয় এটো ডাইরেক্ট 2 স্কোৱাৰ হ'বই এটো 4 হ'বই এভাবে এই বস্তুটো আহিব হাতে বা চাই গলে কি মানে হ'ব 3 থাকিব জিখিনে থাকিলে অ্যানসার হিসাবে কে মানতে হ'ব তোমাৰ অ্যানসার এটো তাৰপিছত আৰু কি দিয়া আছে জি দিয়া আছে কেমতে কৰিব পাৰিবি এনেকৈ যদি এটা হে দিয়া থাকে এইটোৱে ওপৰ তলে পূৰণ কৰিবি অ্যানসার হ'ব আৰু যদি এনেকৈ দুটা দিয়া থাকে আমি এনেকৈ কৰিব লাগিব এয়া ডাবল ডাবল দিয়া আছে মই কৰিম তাৰ আগতে নিলিখিবি মই গোটেইখিনি কৰি দেখাই লওঁ তাৰপিছত এটা মাজে মাজে এই থৈ যাম এইটো তহঁতৰ কাৰণে এই দিলোঁ হা এইটো মই কৰিম তাৰপিছতে হয়তো কোনোবা এটা জেগাত থৈ যাম এই দুটাৰ ভিতৰত এটা থৈ যাম মই সেইটো কৰিম 5 নম্বৰটো থৈ দিলোঁ এতিয়া মই কৰি দিছোঁ এইটো কৰি আছোঁ হা দল 7 নম্বৰ 5 এ হল ড্যাশ 3 এ হৈছে √6 এতিয়া কৰিম কি আগৰ নিচিনাই কৰিব লাগিব ওপৰৰ মানটো টাচ নকৰিবি তলৰ মানটো টাচ কৰিবি চিনটো চেঞ্জ কৰি ওপৰত দি দিবি এনেকৈ যদি দুটা মান থাকে তে আমি ওপৰত থকা মানটো মই যেনেকৈ আছে তেনেকৈ লিখি লৈছোঁ হ'ব এতিয়া এইটো কি দি আছে প্লাছত আছে ই মাইনাছত যাব 3 - √6 আৰু তলতো আমি বুজি পাইছোঁ এনেকৈ দুটা থাকিলে স্কোৱাৰ সূত্ৰত যাবই 3 স্কোৱাৰ কৰিলে কিমান হ'ব নহ'ব মাইনাছ √6 √6 6 হ'ব তাৰমানে এনচাৰ কিমান এইটো 3 ওপৰখিনি কেলকুলেশ্যন কৰিবি ওপৰখিনি কাৰ লগত কোন মিলে কাৰ লগত কোনো নিমিলে এইটো এ বি চি ডি তাৰমানে আমি যে কৰিছিলোঁ এইটো লগত এইটো পূৰণ হ'ব এইটো লগত এইটো পূৰণ হ'ব এইটো লগত এইটো পূৰণ এইটো লগত এইটো পূৰণ এতিয়া আমি সেইমতে কৰোঁ 5 × 3 কিমান হ'ব 15 ঠিক আছে মই কৈছিলোঁ কালি যে পূৰণ কৰাৰ আগতে তাৰ সন্মুখৰ চিহ্নডাল চাব লাগে এইটো লগত এইটো পূৰণ কৰিব যাওঁতে ইয়াৰ আগত থকা প্লাছ চিন ইয়াৰ আগত থকা প্লাছ চিন তাৰমানে প্লাছ চিন হৈছে নিদিলেও চলে সন্মুখত বাৰু দে আমি এইখিনি কৰিলোঁ নেক্সট আমি চাওঁ এইটো এইটো লগত যেতিয়া এই মানটো পূৰণ কৰিম ইয়াৰ আগৰ চিনডাল আৰু ইয়াৰ আগৰ চিনডাল প্লাছ মাইনাছ মাইনাছ আহিব 5ৰ লগত √6 5 √6 হিচাপে দেখা দিব নেক্সট আমি ইয়াত দেখা দিছোঁ প্লাছে প্লাছে প্লাছ লিখিবি নাপাহৰিবি √3 লগত 3 পূৰণ 3 √3 হিচাপে এইটো দেখা দিব আৰু প্লাছে মাইনাছে মাইনাছ হ'ব √3 √6 √18 হিচাপে দেখা দিব হয় না নহয় ক হয় তাৰপিছত চাওঁ তলৰ কিমান থাকিলে 3 হিচাপে থাকিলে এতিয়া এইখিনি কেলকুলেশ্যন কৰিম ইয়াতে সৰু সুৰাকৈ কিবা এটা মান পোৱা যাব 3 × 3 = 9 এইটো ভাঙিব পৰা যায় মই নাভাঙো বুলি পেলাই ভাবিছোঁ এতিয়া চিন্তা কৰ এই ওপৰৰ মানখিনিত কিবা কাৰোবাৰ লগত মিল আছেনে বাৰু যোগ বিয়োগ কৰিব পৰাকৈ কোনো কাৰো লগত মিল নাই 15 এনেকুৱা আৰু এটা সংখ্যা নাই যে তাৰ লগত যোগ বা বিয়োগ কৰিম √6 যোগটো ইয়াত মানেই নাই তাৰ লগত একেলগ কৰিব পৰাকৈ নাই ইয়াত যে 3 দিয়া আছে ইয়াত 3 যুক্ত মানেই নাই তই কৰিব নোৱাৰিবি ঠিক 18 যুক্ত মানে নাই সি তেনেকৈ থাকিব তাৰমানে এনচাৰ এইটোৱেই হ'ব বেলেগ হ'ব নোৱাৰিব ঠিক আছে তাৰপিছতে ধৰি লওঁ মই লাষ্টটো কৰি দি আছোঁ কিমান দিয়া আছে 8 নম্বৰ তো ঠিক আছে এইটো হৈছে 2√3 - 3√2 ডিভাইডেড কিমান দিয়া আছে 3√2 + 2√3 হিচাপে দিয়া আছে এতিয়া কেলকুলেশ্যন তহঁতৰ ব্ৰেইনত আহিব লাগিব যে এইটো মানটো ওপৰত দিমেই দিম কিন্তু ওপৰৰ মানটো নিলিখিলে হ'ব জানো নিশ্চিত তই লিখিবই লাগিব যিটো দিয়া আছে সেইটো মই লিখি দিছোঁ হৈ গ'ল তলৰ মানটো প্লাছত আছে মই ওপৰত নি পেলাই মাইনাছ কৰি দিম তাৰমানে দেখা যায় 3√2 - 2√3 পইচা যেনেকৈ ভাবিছোঁ যেনেকৈ তেনেকৈ চিনটো আহিব লাগিব আৰু তলত আমি দেখা পাইছোঁ যে এই মানটো স্কোৱাৰত যাব মাইনাছ হ'বই হ'ব এইটো স্কোৱাৰ কৰিলে কেনেকৈ হয় কালি মই কৈছিলোঁ এইটো স্কোৱাৰ কৰা মানে কি বুজাই আছে 3 স্কোৱাৰ কৰা 9 বুজাই আছে আৰু স্কোৱাৰ ৰুভাৰটো উঠাই দিব থাকিলে গৈ কিমান 2 তাৰমানে কিমান 18 আহি যাব নে নাই এই মানৰ পৰা 18 হিচাপে আহিলে ই মাইনাছ হ'বগৈ না নাই হ'ব কাৰণ ই প্লাছ মাইনাছ হ'বই অন্যহাতে এইটো মান কেনেকৈ হ'ব 2 × 2 = 3 × 3 = 12 হ'ব নে নহ'ব হ'ব তাৰমানে মই কৈছোঁ 3 × 3 = 9 = 18 2 × 3 = 12 স্কোৱাৰ কৰি পেলাইহে এনচাৰ পাইছোঁ কিন্তু কিন্তু মই তাকে মই অলপ কিটিপ লগাই ক'লোঁ যে 3 × 3 = 9 = 18 2 × 3 = 12 এতিয়া চাওঁ 18ৰ পৰা 12 গ'লে কিমান থাকিব 6 থাকিব
এটা উপর ক্যালকুলেশনটো কৰ উপর ক্যালকুলেশনটো কিবা মিল আছে নেকি হেতু সাব লাগিব 2 √3 3 √2 3 √2 2 √3 কোনো কাৰ লগত মিল নাই প্ৰথমটো লগত প্ৰথমটো দ্বিতীয়টো লগত দ্বিতীয়টো মিল থাকিলেহে তেনেকে এটা সমস্যা সমাধান ৰাস্তা এটা ওলাই নহলে নুলাই তেনে আমি আগৰ নিচিনা কৰিব লাগিব এই মানটো লগত এই মানটো পূৰণ কৰিম এই মানটো লগত আকৌ এই মানটো পূৰণ কৰিম 2 √3 লগত 3 √2 এতিয়া √ ৰ ভিতৰৰ ঠকাখিনি ভিতৰখিনি বাহিৰটো বাহিৰটো লগত পূৰণ কৰিবি তাৰমানে 2 3 গুণ 6 হিচাপে দিবি √3 লগত √2 পূৰণ √6 হিচাপে দেখা দিব এটো লগত এই মানটো পূৰণ কৰিব যাওঁতে আগৰ সিনগাল চালে মাইনাস হে আহিব এইটো লগত হে মানটো পূৰণ কৰি চাও 2 2 গুণ কিমান 4 আকৌ √3 √3 3 ওলাই মানে কথাটো তাৰমানে কিমান 12 হিচাপে দেখা দিব ইলা হৈছে কথাটো কোনটো লগত কৈছো এটো লগত হে মানটো 2 2 গুণ 4 টো মই পালো আমি জানো যে √3 √3 3 ওলাই 4 3 গুণ কিমান 12 হিচাপে মই দি দিলো হৈ গ'ল এটা আমাৰ এটো মান সেটআপ এটো মান লগে আহো 3 3 গুণ কিমান 9 √2 √2 2 2 লাল তাপৰা এটো 3 3 গুণ 9 9 2 গুণ কিমান 18 18 হিচাপে মই আতে মাইনাস দি প্লে কৰিম নেক্সট আকৌ চাও এটো লগত লাষ্টটো আছে মাইনাসে মানে কি প্লাস হবই হব 3 লগত 2 লগত 3 2 গুণ কিমান 6 6 লিখিছো √2 √3 √6 হিচাপে দেখা দিব না নাই এটো আহি গ'ল তলৰ আছে কি কিমান 6 এতিয়া চাও 6টা √6 আৰু শেখৰ 6টা √6 কেটা √6 হ'ব 12টা √6 হ'ব গতিকে মই এনেকে লিখিব পাৰো আৰু ইফালে চাও এই দুটা মাজত যোগ হ'ব নে বিয়োগ হ'ব বাকি সবে ক'ব লাগে যে এই দুটা মাজত যোগ হ'ব নে বিয়োগ হ'ব যোগ হ'ব প্লাস হ'ব কি হ'ব মাইনাসে মাইনাসে কৈ থাকিব লাগে সিম্পল কথা কেতিয়াবা ভুলি যাব পাৰে যে একে চিন হ'লে যোগ কৰি দিবি বেলেগ বেলেগ চিন দেখা পালে আমি বিয়োগ কৰি দিম এতিয়া একে চিন আছে যোগ কৰি দিম তাৰমানে কিমান আহিব 30 হয়নে কথাটো চা 30 হয় 30 ডিভাইড কিমান আছে 6 এনেকুৱা এটা সংখ্যা আকৌ ওপৰ তলে কাটা যায় এনেকুৱা এটা সংখ্যা আকৌ ওপৰ তলে কাটা যায় 6 6 এইটো 6 কেবা যাব এবাৰ যাব এইটো 12 কেবা যাব দুবাৰ যাব এইটো 30 কেবা যাব 5 বাৰ যাব চা এনেকৈও কাটিব পাৰি এনেকৈ কাটাৰ নিয়ম নহয় আচলতে মই কমন লৈ পেলাই কাটিব লাগে পৰীক্ষা হ'লেও তেনেকৈ সময় নাথাকিব যদি মই কমন লওঁ এই হিচাপে কৰিব লাগিব যে এনেকৈ দিয়া আছে 30 দিয়া আছে ডিভাইডাৰ কিমান 6 দিয়া আছে ওপৰত মই কমন যদি লওঁ 6 কমন ল'ম এইটো 2 ৰিছ 6 হিচাপে থাকিব এইটো 5 থাকিব ডিভাইডাৰ কিমান থাকিব 6 6 6 কাটা গ'লে এইটো এনচাৰ হ'ব হয়নে তা মই সেইটোৱে বুজিলোঁ যে এনেকুৱা সুবিধাটো চকুত পৰিব লাগিব কৰোঁতে কৰোঁতে অভ্যাস হ'ব অভ্যাসে মাহিৰ কৰি তুলিব গতিকে আমি গম পালোঁ ছয় ইয়াকো যাব তলতোকো যাব গোটেইবিলাকক যাব লাগিব তেতিয়া আমি ধৰিম যে কাটাৰে কৈছে বুলি পেলাই ইয়াতে এনচাৰ থাকি গ'ল মান থাকি গ'ল এইটো মান থাকি গ'ল আৰু ফাইভ থাকি গ'ল এইটো হ'ব তহঁতৰ এনচাৰটো হয় তো ঠিক আছে মই এতিয়া এইখিনিলৈকে কৰিলোঁ তাৰ মাজতে তহঁতক দুটা এৰি দিলোঁ এইটো এটা কৰিব এৰি দিলোঁ এইটো এটা কৰিবৰ কাৰণে এৰি দিলোঁ দুটা তহঁতক মোক কৰি দেখাবি চেপ্টাৰটোৱে হৈছে এইটো ঘাট আৰু সূচক নাম্বাৰ ছিষ্টেমৰে অংশ হয় ভয় খাব দৰকাৰ নাই বুজি ল'বি একেবাৰে সহজ কথা সৰু সৰু বাচ্চাকে যদি শিকোৱা যায় বুজা যায় সিহঁতে বুজি পায় তহঁতে আৰু কিয় নুবুজিবি ন তহঁতে মেচিউৰ হ'লি এতিয়া ঠিক আছে প্ৰথমটোৱে দেখাই আছে এক নম্বৰটো দেখাই আছে যে এ টু দি পাৱাৰ এম ডট এ টু দি পাৱাৰ এন এই ৰিজাল্টটো কি হ'ব আমি ক'ম ইয়াতে ভূমি এটা পাৱাৰ এটা ভূমি বেচ এটা পাৱাৰ এটা বেচ এটা পাৱাৰ ওপৰটো ঘাট বুলি কয় বা পাৱাৰ বুলি কয় এনেকৈ আমি কওঁ ভূমিৰ তলত দিয়া থকাটোকে কওঁ ভূমি দুটা যদি ছেইম হয় এটাই লিখিবি কমন লোৱাৰ নিচিনা হয় কথাটো এই ডট মানে হৈছে পূৰণ ক্ৰছ পূৰণৰ ক্ষেত্ৰত পাৱাৰকেইটা সদায় যোগত যায় ঠিক আছে যাক আমি লিখিম যে এম প্লাছ এন হিচাপে লিখোঁ তাকে এটা আমাৰ উদাহৰণ হিচাপে যদি মই এক্সাম্পল হিচাপে দেখাব বিচাৰোঁ এনেকৈ হ'ব দুয়ৰ ওপৰত দিয়া আছে ফ'ৰ আৰু দুয়ৰ ওপৰত দিয়া আছে থ্ৰী এনচাৰ কিমান এতিয়া টু টু হিচাপে টুৱেই দিব লাগিব চাৰি যোগ তিনি টোটেল কৰিলে কিমান হ'ব ছেভেন হিচাপে ডাইৰেক্ট আমি মানে পাম ওপৰৰ এক্সাম্পলটো চাই বা ফৰ্মুলাটো চাই ক'ব পাৰোঁ অই নহঁতে দুই নম্বৰ ফৰ্মুলা কি দিয়া আছে ইয়াতে লিখিছে যে এ ওপৰত এম দিয়া আছে তদুপৰি আৰু এটা পাৱাৰ আছে এনেকুৱা পাৱাৰৰ ওপৰত আৰু পাৱাৰ আছে ন মিনিষ্টাৰৰ ওপৰত আৰু মিনিষ্টাৰ হয় না নহয় দালালৰ ওপৰত আৰু দালাল থাকে না নহয় থাকে সেইকেইটা আৰু সাংঘাতিক দালাল তো আমি যিটো ভূমি আছে ছেইম এটাই ৰাখিব লাগিব পাৱাৰ ভূমিটো মজবুত এই ওপৰৰ পাৱাৰকেইটা বঢ়াই গৈ থাকিব পাৰোঁ বিল্ডিং বনাই গৈ থাকিব পাৰোঁ পাৱাৰ সদায় পাৱাৰৰ মাজত সদায় পূৰণে হয় এম পূৰণ এন মই পূৰণ হিচাপে দেখাই দিলোঁ ইহঁত দুটা পূৰণ হয় এজ ফৰ এক্সাম্পল তহঁতে কৰিব লগা হ'লে এনেকৈ লিখিবি মই যেনে দিলোঁ যে টু এ দি আছে ইয়াত টু দিয়া আছে আৰু এটা পাৱাৰ এনেকৈ দিয়া আছে বেকেট দিলেও দিয়া নিদিলেও দিয়া
তাহলে দেখা যায় 2 2 2 কিমান হবো 4 হিসাবে আহিব ইয়াকে যদি এনসাই ইভালুয়েট কইব দিয়ে 2 4টা মানে তুই বুঝিবি যে 16 হিসাবে 2 5টা হলে 32 হয় 2 4টা মিন্স এটা 2 দুটা 2 তিনটা 2 আর এটা 2 2 দুগুণ 4 2 দুগুণ 4 4 সেগুণ কিমান 16 নহয় জানো নিশ্চিত 16 হবই হবো এই ধরনের এই বস্তুখিনি দেখুয়া হবে তিন নম্বর ফর্মুলা যদি আহো তিন নম্বর ফর্মুলা দেখা আছে যে হর্নৰ ফর্মুলা দেখা আছে এই উপর আমার দি আছে ডেস বলি দি আছে এন দি আছে এম দি আছে এম দি আছে আর তলত এ টু দি পাওয়ার এন দি আছে যেনে আমি পূৰণৰ ক্ষেত্ৰত মই বুজিছিলো আমি বুজিছিলো যে আমার প্লাস হয় এটো পূৰণ নহয় জানো পূৰণৰ ক্ষেত্ৰত প্লাস হয় হর্নৰ ক্ষেত্ৰত কিন্তু মাইনাসে হ'ব ঠিক ভূমি দুটারে যিকোনো এটাই ভূমি লিখি এই এমৰ পৰা এই ঘাটটো বি কৰিবি এম মাইনাস এন হিচাপে বি কৰিবি আমি যদি এক্সাম্পল দিওঁ এনেকে হ'ব তে ভূমিটো দুই ৰাখিছোঁ ইয়াত চাৰি ৰাখিছোঁ ইয়াতে মই দুই দুটা ৰাখিছোঁ তাৰ মানে বুজা গৈছে দুই দুই এটা লিখিব লাগে দুই চাৰি পৰা দুই গ'লে দুই হিচাপে এটা দুই থাকিব দুই দুটা মানে কিমান চাৰি হয়নে তাৰপিছতে আমাৰ দিয়া আছে চাৰি নম্বৰটো এম এম দিয়া আছে কিন্তু আমাৰ ভূমি দুটা বেলেগ বেলেগ দিয়া আছে অৰ্থ মোৰ যদি ইয়াত দিয়া আছে ভূমি দুটা বেলেগ বেলেগ এ দিয়া আছে ইয়াতে এম দিয়া আছে আৰু এটা পূৰণৰ দিয়া আছে এইটো বি দিয়া আছে এইটো ধৰি লওক এম দিয়া আছে এইটো মান হিচাপে তো লিখিবি এ বি ভূমি দুটা বেলেগ বেলেগ এনেকুৱা ক্ষেত্ৰত এ বি দুইটাকে একেলগে পূৰণ কৰিবি ভূমি দুটা যদি চেম হয় জাষ্ট তই কি কৰি দিবি এটা পাৱাৰ হিচাপে লিখি দিবি আকৌ কৈছোঁ ভূমি দুটা যদি বেলেগ বেলেগ হয় পূৰণ ডট মানে পূৰণ পূৰণ ডাইৰেক্ট কৰি দিবি পাৱাৰ যদি চেম হয় এটা পাৱাৰ লিখিলে হৈ গ'ল আমি যদি এক্সাম্পল দিওঁ সেই এক্সাম্পল দ্বাৰা বুজিবি এনেকে ইয়াতে দিয়া আছে দুই তিনিটা দিয়া আছে এইটো তিনি তিনিটা দিয়া আছে দুই তিনি গুণ ছয় হিচাপে লিখিবি ছিক্স হিচাপে লিখিবি তিনি তিনি এটাই লিখিবি ছয় তিনিটা মানে টু ওৱান ছিক্স হিচাপে আমি লিখিব পাৰোঁ কাৰণ ছয় দুটাই 36ক বুজাইছে আৰু এটা ছয় পূৰণ কৰিলে এই এনচাৰটো পোৱা যাব 216 চাওঁ এইটো এটা দিয়া আছে এইটো কি বুলি লিখা যায় এইটো 5 নম্বৰ আছিলে ন মই ক'ৰ পৰা দেখাইছোঁ ইয়াৰ পৰা দেখাইছোঁ দেই ঠিক আছে মই এইটো দিলোঁ যে এ দিলোঁ বা যিটো দি আছে সেইটোৱে দি ল'বি এইটো আমি বুজি পাইছোঁ এমটো ক'ত দি আছে এনেকৈ দিয়া আছে দিয়া আছে না নাই এইটোৰ নিচিনা পায় নে নাপায় মই তাক চেক কৰি দি আছোঁ চাবি দেই এইটো পায় নে নাপায় আৰু এইটো পায় নালাগে মই এইটোৰ পৰাহে ওলাইছোঁ কিন্তু এইটো মই লৈ লৈছোঁ এইটোৰ পৰা এইটো ওলাম এইটো ওলাম হ'ব হ'ব ঠিক আছে মই এতিয়া প্ৰথম এইটো উলিয়াম এ দিয়া আছে আমি এইটোক লিখিব পৰা ধৰণটো কি এনক ওৱান বাই এন হিচাপে লিখোঁ এই চিনডাল এই চিনডালে বৰ্গ চিন কিন্তু এনৰ কাৰণে এন নাথাকিলে দুই আহিলে হয় এন থকাৰ কাৰণে ওৱান বাই এন হ'ল এন নাথাকিলে ওৱান বাই টু হয় আৰু যিটো পাৱাৰ দিয়া আছে এনেকৈ দিয়া আছে হয়নে এতিয়া চাওঁ এই আৰ্হিটো যদি তৈয়াৰ কৰিব লগা হয় এম এগুণ কি হ'ব এম ডিভাইডেড এন হ'ব এতিয়া তহঁতে ভাবিছোঁ এইটোতো ওলালে এইটো কেনেকৈ ওলাব মই দেখাই দি আছোঁ চাবি এতিয়া মই এ লিখিলোঁ এমটো এম ইনটু ওৱান বাই এন লিখিব পাৰোঁনে এইটোক মই ভাঙিলে এম ইনটু ওৱান বাই এন হয় এম ইনটু ওৱান বাই এন তাৰমানে এম এগুণ এম এম বাই এন এইটোৱে এইটো এইটোক ভাঙিলে এনেকৈ পোৱা যায় এইটোক লগ লগালে এইটো পোৱা যায় এনটো ক'ত হ'ব পূৰণ ক'ত হ'ব একলগত পূৰণ হ'ব এম এগুণ এম এম বাই এন তাৰমানে এইটো এইটোৰ পৰা ভাঙিলোঁ আমি এইটো হয় এতিয়া চাওঁ এই যে ওৱান বাই এন ইয়াক কেনেকৈ ভাঙিব পাৰোঁ ভগ্নাংশত থকাটো ৰুট হিচাপে ভাঙিব পাৰোঁ তাৰমানে এন ৰুট এ টু দি পাৱাৰ এন যেনেকৈ মই তেতিয়া কৈছিলোঁ যে এইটো এইটো ওৱান বাই এন ক'ৰ পৰা সৃষ্টি হৈছিলে এন ৰুডৰ পৰা সৃষ্টি হৈছিলে ওৱান বাই এন আকৌ ওৱান বাই এনক উল্টা কৰি নিলে এন ৰুট অভাৰ হিচাপে আহিব নে নাহিব আহিব সেইটোৱে বস্তু ৰুটেড হৈছে আৰু হয়নে তে এনেকৈ আমি তাক মানটো ওলাব পাৰোঁ তো এক্সাম্পল হিচাপে যদি দিয়া আছে মই অলপ আগত দেখাইছিলোঁ এক্সাম্পল তেনেকুৱা ধৰি লৈছোঁ এক নম্বৰ এক্সাম্পল এটা দিওঁ ইয়াত দিয়া থকা নিচিনা মান দিছোঁ যে ৰুট থ্ৰী ইয়াৰ মানটো কি হিচাপে লিখিম বা ইয়াৰ যদি পাৱাৰ এটা লগাই দিওঁ টু হিচাপে মান কিমান আহিব তে আমি ক'ম এইটো আমি লিখোঁ যে থ্ৰীয়ে লিখিম ইয়াতে কি লিখা আছে যদিও ইয়াত একো নাই সংখ্যা আমি যে ওৱান বাই টু ওলাই বুলি কওঁ এই চিনডালৰ পৰা কি ওলাব ওৱান বাই টু ওলাব এইফালে কিমান দিয়া আছে টু এইটো দুই এইটো দুইটো কাটাইছে আমি জানো তাকে আমি নাকাটো নাকাটাকে এনেকৈ কৰোঁ দুই এগুণ দুই
2 by 2 হিসাবে 2 টু কাটা গলে তো 1 হব 1 ও মূল নাই বলি ধইলে 3 এটা বুঝাই 3 হব তাকে আমি কও যে স্কয়ার রুট ভাগ উঠাই দিলে 3 হিসাবে আমি অ্যানসারটো পাই যাম শর্টকাট কিন্তু আমি তা বুঝিব কারণে এই মানখিনি কইব লাগা হয় মই আগ বেলা এটা ধরনে মই এক্সাম্পল দি আছো হয় না তো আমি এটা বুঝিছিল যে কিউবিক মান যদি দিয়া থাকে এটো মানো অ্যানসার কিমান হব মই সিম্পল কে দিলো যে স্কয়ারটো দিয়া নাই ডাইরেক্ট কবি যে কিউব থকা মানে 27 এর ঘনমূল কিমান 27 ঘনমূল 3 एक घनमूल कि एक आठ घनमूल कि कभी दुई सत्स घनमूल कि चौष्टि घनमूल कि बोले फोर चार तीन पूरण कर 64 पाए एने धरण संख्या पाँ ठीक है कैनक ऊल्म हरण प्रक्रिया ऊल ला ला शिकीम इतना आम कलो सत्स तुम के पारि तुम के भांग पार किऊब तुमक के लिख पारि बोले एनेक लिख पारा ना এইটো তুমি 1/3 হিসাবে লিখিব পারা বস এই এনেকে দিলে তো আমি ঘপ করে গম পাই যাম যে 27 ঘনমূল বিচাৰিছে এনেকে যদি দিয়া থাকে 64 ঘনমূল বিচাৰিছে হয় না নহয় যদি 216 দিয়া থাকে আমি গম পাই যাম যে 216 ঘনমূল বিচাৰি আছে এইটো হিসাবে আমি গম পাই যাম যে ইয়াৰ ঘনমূল কিমান 6 ইয়াৰ ঘনমূল কিমান 4 ইয়াৰ এটো ঘনমূল কিমান 3 কিন্তু এই ধৰণে তুক দিয়া নাই এই ধরনের দিয়া আছে তেতিয়া করবি কেনেকে তেতিয়া মই তার রাস্তাটো দেখাই দিছো এনেকে করবি যে তো না জানো যে 1/3 ঘনমূলরে সংখ্যা হয় তেতিয়া তুই বুঝিবি ও তিনি যেটো পাওয়ার আছে পাওয়ার তল সংখ্যাটো চাবি যে 3 আছে 2 আছে 4 আছে 6 আছে যি আছে সেই সংখ্যাটো ইয়ার পৰা ওলাব চেষ্টা করবি তলর যদি 3 আছে ইয়ার থ্রি ওলাব চেষ্টা করবি মলম আগত কলোয়ে 27 ভাঙিলে 3 ন গুণ 3 3 গুণ তাহলে 3 কেটা পায় 3টা আছে 3 3টা আছে না অর্থ ইয়ার যে 3 আছে গম পোয়া যাব যে 3 হে ভাঙি 3টা ওলাম ইয়া পাওয়ারটু ইয়া পাওয়ারটু মিলিব লাগিব তলর হরটু ইয়ার পা পোয়া পাওয়ারটু মিলিব লাগিব যাতে কাটা যায় সুবিধা করে দিয়ে আমাক তা আমি বুঝি পালো যে ইয়াত 3 3টা আছে আর ইয়াতে পাওয়ার দিয়েছে 1/3 এটু 3 কাটা যাবে ক্যালকুলেশন করার দরকার নাই 3 হিসেবে অ্যান্সার হবে ঠিক তুমি যদি কয় যে এটু আমি বুঝি পালো মই অলপ বেলেগ ধরনে করো বলে কি যে 64 দিয়া আছে আমার দিয়া আছে ধরে লিছু অলপ সরুকে দিছো যে 1/4 দিয়া আছে অ্যান্সার কিমান হবো তারমানে আমি বুঝিম বা এটু 4 নয় এটু 3 দিয়া আছে বলে 4ও দিব পারে 4ও ইয়ার পর ওলাব বাট মই দিছো 3 দিয়া আছে 64 পর কি উলাম 64 পর 3 উলাম আসলে লাগে ন এটু 3 থকা কারণে 64 মই 3 উলাম কেনে কি উলাই হেতু ভাল ধর গুরুত্ব দে তো ভাবিছ যে দুই এটু যুগ্ম সংখ্যা আছে দুই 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 কে মই ভাঙি ভাঙি লৈ গুছি কই থাকো দুই এক যাব দুই তিনি বা এক যাব দুই বা আকো দুই এক যাব 16 বা দুই এক যাব 8 বা আকো দুই যাব 4 বা ঠিক আছে দুই আকো দুই বা যাব তো ভাবিছ দুই হে শুন উলালে দুই কেটা উলালে দুই চাই ছটা ওলালে মই ইয়াতে 3হে লাগে এই সংখ্যাটো কি মই নাজানো পাওয়ারটো 3 হব লাগিব এই সংখ্যাটো কি নাজানো পাওয়ারটো 3 হব লাগিব পাওয়ার 3 মানে ইয়াত সংখ্যা কেইটা আছে ইয়াত ছটা আছে 3টাহে বনাব লাগিব কথাটো বুঝিল লাগিলে দুদিন লাগক সময় বুজি পাওঁতে কেতিয়াবা এবাৰতে বুজা যায় ঘৰ প্ৰেক্টিছ কৰিলে সোনকালে বুজি পাবি এই পাওয়ারটো উলিয়াবৰ কাৰণে ইয়াত থকা সংখ্যা কেইটা আছে সেইটো সংখ্যাহে এইটো সংখ্যা বোলে দুই মই দুই দিলোঁ দুই কেইটা আছে ইয়াত ছটা আছে ছহে দিব লাগে মোক ভাই 3হে লাগে ইয়াৰ পৰা 3 ওলাব পাৰিম নে নাই পাৰিম তো চাই ইয়াক মই জোৰ জোৰ কৰি দিম দুই দুগুণ কিমান 4 দুই দুগুণ কিমান 4 দুই দুগুণ কিমান 4 4 কেইটা আছে এতিয়া হৈ গ'ল না নাই ক স্যার দুই ফালৰ পৰা যাব পাৰি কিন্তু পাৱাৰটোহে আমাৰ মেইন পাৱাৰটো মেইন বস্তু গতিকে আমি গম পালোঁ যে 64ৰ 3টা ওলায় 64ৰ 2 6টা ওলায় দুয়োৰ ফালৰ পৰা যদি গ'লোহেঁতেন মই এছাটো ওলাম বাৰু এতিয়া মই গম পালোঁ 64ৰ 3টা ওলায় আৰু ইফালে 1/3 আছে 3 কাটা গ'লে 4 হিচাপে থাকিব তাৰ এনচাৰ মই যদি 2 হিচাপে পাৱাৰ ওলাওঁ মই এনেকৈ দিলোঁ যে 64 দিয়া আছে 1/2 হিচাপে দিয়া আছে এতিয়া এনচাৰ কিমান হ'ব ঠিক আছে এনেকৈ কৰি দিলোঁ আৰু বা এইটো টুক কি কি দিয়া থাকিব পাৰে 6 দিয়া থাকিব পাৰে এইটো মৰা আগতে হৈ গ'ল টু 1/6 দিয়া আছে এনচাৰ কিমান হ'ব তেতিয়া মই ক'লোঁ যে 64ত 2 6টা আছিলে
পাইছিল নে ভাঙিতে ভাঙোতে 64 দুই টোটাল কেটা ওলাইছিলে 6টা ওলাইছিলে 64 দুই 6টা দিলু নে আর এই 1/6 যেটো পাওয়ার আছে আছে তেনে কে থম থম কি তে এটো 6 কাটা গল থাকিলে কি মান তো এনে কি দিয়া থাকিব পারে যে 64 দিয়া থাকিলে তোমাক ভাই 1/2 দিয়া আছে এটা এনসে কি মান তার মানে বুঝিব লাগিব যে 64 তুমি মাত্রা 2 হিসেবে ওলাবা কি ও ইয়া 2 আছে 64 যদি মই মাত্রা হিসেবে 2 পাব পারো কি সংখ্যা 2 দুটা মানে কি দুটা ওলাব কোনটো 64 কেনেকে ভাঙিলে দুটা পাম 64 8 8 গুণ 66 বনে দুটা পাম 8 দুটা হল না নাই এটো 2 আছে কানে মই পাওয়ারটো 2 হিসেবে মই ভাঙিব লাগা হল তো যদি সরু সুরাকে সরু বাচ্চা নিচিনা ভাঙি ভাঙি পালিকে যে 232 2 16 2 8 2 4 এটো 2 দুটা এনেকে পালি মই তোমাক বুঝাই দি আছো কারণ এটো পাওয়ার হিসাবে 2 লাগিব পাওয়ার হিসাবে কি লাগিব 2 লাগিব তো 2 হিসাবে 2 মানে কি এই গুটেই বাহির সংখ্যা কেটাক তই দুটা বনাব লাগিব এই পাওয়ার 2 2 2 কাটিব পৰাকে আমাৰ সুবিধা আছে মই কলো 3 3 সুবিধাও পালো 6 6 সুবিধাও আছিল এটা 2 2 ৰ সুবিধাও আছে যদি মই এনেকে 2 2 এনেকে ভাঙিছো ইয়াক যেনেকে নহওক মই দুটাহে বনাম সমানে দুটা ভাগ বনাই দিম 6টা আছে 3টা 3টা ভাগত থাকিব 2 2 গুণ 4 গুণ 8 2 2 গুণ 4 গুণ 8 তার মানে 8 কেটা আছে আর দুটা আছে কি হিসাবে মই লিখিব লাগিব 8 স্কয়ার এন্ড 1/2 হিসাবে 2 2 কাট গলে অ্যানসার থাকিব 8 হয় না নহয় এইটো হিসাবে ভাঙিব পারো সূচক ঘাতৰ সম্পৰ্কটো ভাল ইমান রাফ টাফ নহয় এখিনি ভাঙিব পাৰিলে তহঁতৰ জিন্দাবাদ হৈ যাব ঠিক আছে মই এখিনি ভাঙি কৰি দেখালো সেইফালে পা তহঁতে কিমানখিনি বুজিছ মই আকৌ বুজাই দিম বিষয় কিন্তু এখিনি তহঁতে লিখি লওঁ